नमस्कार डिडी अपडेट लै आपनालोकक स्वागतम जनाइसु सर्दार शिक्षागुरु हकल रिम्स एपत शिक्षक हकले उपस्थिति दिया केन्द्र करि सृष्टि हुआ वितर्क खण्डर्भत उच्च न्यायालयर मजियात स्थिति स्पष्ट करिसे राज्य सरकारे एई खण्डर्भत सम्मिलित शिक्षक पंचय दाखिल करा এখন আবেদনৰ কালি অনুষ্ঠিত শুনানিৰ সময়ত ৰাজ্য চৰকাৰৰ হৈ অধিবক্তাই প্ৰকাশ কৰে যে ব্যক্তিগতভাৱে ৰিমছ এপ সকলো শিক্ষকে ডাউনলোড কৰাৰ প্ৰয়োজন নাই ইয়াৰ বিপৰীতে এটা পঞ্জীয়নভুক্ত মোবাইলত এই এপ ডাউনলোড কৰিব পাৰিব বিদ্যালয়ৰ প্ৰধান শিক্ষক অথবা ইয়াৰ বাবে নিৰ্ধাৰিত যিকোনো এজন ব্যক্তিয়ে এই এপ পৰিচালনা কৰিব পাৰিব বিদ্যালয়ে ডাউনলোড কৰা চৰকাৰী এপৰ জৰিয়তেহে শিক্ষকসকলে পঞ্জীয়ন কৰিব লাগিব শিক্ষকসকলে ব্যক্তিগতভাৱে এই এপ্লিকেশ্যন ডাউনলোড কৰিব নালাগে প্ৰত্যেকজন শিক্ষাৰ্থী আৰু শিক্ষকৰ ফটোগ্ৰাফ আপলোড কৰিব লাগিব যদিও ইয়াৰ বাবে এজন নিৰ্দিষ্ট দায়িত্বপ্ৰাপ্ত ব্যক্তিয়ে বিদ্যালয়খনৰ এটা নিৰ্ধাৰিত স্থানত শিক্ষক আৰু শিক্ষাৰ্থীৰ ফটোগ্ৰাফ ল'ব বুলিও ৰাজ্য চৰকাৰে ন্যায়ালয়ৰ মজিয়াত প্ৰকাশ কৰিছে বিদ্যালয়ৰ পৰা আধাতে যাতে কোনো শিক্ষাৰ্থীয়ে শিক্ষা গ্ৰহণ বাদ নিদিয়ে সেয়া নিশ্চিত কৰাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি উল্লেখ কৰি উচ্চ ন্যায়ালয়ৰ মজিয়াত ৰাজ্য চৰকাৰে কয় যে এজন ব্যক্তিৰ পৰিচয় ঠিকনা মোবাইল নম্বৰ আদিৰ বাহিৰে কোনো ধৰণৰ ব্যক্তিগত তথ্য দাখিল কৰিব নালাগে পঞ্জীয়নভুক্ত মোবাইলৰ পৰা এই এপৰ জৰিয়তে কেৱল উপস্থিতি নিৰীক্ষণৰ বাবেহে কৰ্তৃপক্ষই এই এপ ব্যৱহাৰ কৰিব বুলি উল্লেখ কৰিছে ৰাজ্য চৰকাৰে আনহাতে ব্যক্তিগত মোবাইলৰ পৰা ব্যক্তিসকলৰ অন্য কোনো ধৰণৰ তথ্য সংগ্ৰহ নকৰে ৰাজ্য চৰকাৰে প্ৰাথমিকভাৱে শিক্ষক আৰু শিক্ষাৰ্থীৰ ফটোগ্ৰাফ আপলোড কৰিব লাগিব যদিও পৰৱৰ্তী সময়ত ফটোগ্ৰাফ অবিহনেও দৈনিক উপস্থিতি নিৰীক্ষণ কৰিব পৰা যাব ৰাজ্য চৰকাৰৰ পক্ষৰ পৰা এই তথ্য দাখিল কৰাৰ পাছতে ৰিমছ এপ সন্দৰ্ভত চৰকাৰে দিয়া নিৰ্দেশনাত আবেদনকাৰী বিচৰা স্থগিতাদেশ অথবা অন্তৰ্বৰ্তীকালীন সকাহ প্ৰদান কৰিবলৈ অস্বীকাৰ কৰে ন্যায়ালয়ে তদুপৰি উচ্চ ন্যায়ালয়ৰ বিচাৰপীঠখনে গোচৰটোৰ শুনানি গ্ৰহণ কৰি এইবুলি মন্তব্য কৰে যে শিক্ষা বিভাগে ৰাজ্যৰ চৰকাৰী আৰু প্ৰাদেশিকৃত বিদ্যালয়সমূহৰ জৰিয়তে শিক্ষা প্ৰদান কৰি আহিছে সেয়েহে তেওঁলোকে ইচ্ছা অনুসাৰে শিক্ষক আৰু শিক্ষাৰ্থীৰ উপস্থিতি গ্ৰহণ কৰাৰ অধিকাৰ আছে এই ব্যৱস্থাই ব্যক্তিগত স্বাধীনতাত আঘাত নাহানে আৰু ৰিমছ এপ শিক্ষক অথবা শিক্ষাৰ্থীৰ ব্যক্তিগত মোবাইলত ডাউনলোড কৰাৰ প্ৰয়োজনীয়তা নাই বুলি উল্লেখ কৰিছে এই ন্যায়ালয়ে এই গোচৰটোৰ পৰৱৰ্তী শুনানি অহা 19 জানুৱাৰীত পুনৰ গ্ৰহণ কৰা হ'ব ইফালে সন্মিলিত শিক্ষক মঞ্চৰ মুখ্য সম্পাদক ছৈয়দ আনিছুৰ ৰহমানে আদালতৰ এই নিৰ্দেশক আদৰণি জনাই কয় যে অধিবক্তাই প্ৰদান কৰা বক্তব্যত সন্তুষ্টি প্ৰদান কৰিছে ন্যায়ালয়ে তেওঁ ইয়াৰ বাবে চৰকাৰক বিদ্যালয়ৰ মুৰব্বীসকলক মোবাইল যোগান ধৰাৰো দাবী উত্থাপন কৰিছে।